Hello guys, কি খবৰ আয়ো পকলৰ ভালে আজি মোৰ বৰ্থডে আৰু কেভাবে কলেজৰ লগৰখিনিক ফৰুকে এটা পাৰ্টি দিছো আৰু মই এটা আছো কলেজ কেন্দ্ৰত তো দেখিছে কলেজ কেন্দ্ৰত মোৰ লগৰখিনি পুৰা তুলসীবাজি খাই আছে তো বিশেষ একো নহয় ফৰুকে হলো পাৰ্টি দিছো ঐ তো দেখিছে মোৰ হৈছে ডিপাৰ্টমেণ্টৰখিনি আৰু ডিপাৰ্টমেণ্টখিনি পুৰা তুলসীবাজি খোৱা ব্যস্ত হৈ আছে আৰু এইখিনি আছে মোৰ কলেজৰ সনাতনৰ অভিযোগ বোলে তাক নুলিলে বোলে আনচাবস্ক্রাইব কৰি দিব সেইটো যে নকৰিব আজি মোৰ বাৰ্থডে দেখি এইজন সনাতন হাই কোৱা আকৌ সনাতন এইটো পাৰ্থ আৰু কাষত বহি আছে আমাৰ এজন দীপটো দীপ চয়নিকা জ্যোতিষমান হৈ আৰু এইফালে মোৰ লগৰখিনি পুৰা চাহপাত ব্যস্ত হৈ আছে দয়ালু গৌতম আৰু দেৱজিত অ দয়ালু থেংক ইউ মোৰ লগৰ কেইজনী আৰু তেওঁলোক লুচি লোৱাত পুৰা ব্যস্ত হৈ পৰিছে দেখিছে বডিতে পুৰা লুচি দি আছে আৰু এইসকল পুৰা হাই তো খাই কেনেকুৱা লাগিছে খাই কেনেকুৱা লাগিছে খাই কেনেকুৱা লাগিছে ধুনীয়া আৰু মোৰ আজি বাৰ্থডে কিবা এটা নকৰা নেকি মোক একো নকৰা নেকি আজি হেপী বাৰ্থডে এতিয়া দিছে থেংক ইউ আৰু আৰু এনেকৈ পাৰ্টি দিব লাগিব নহয় জানো বা তো তেওঁলোকে পুৰা শুভেচ্ছা দিছে আৰু এয়া হৈছে মোৰ লগৰকেইটা তো দেখিছে সনাতনৰ পুৰা খোৱাত ব্যস্ত হৈ পৰিছে ঐ খাই কেনেকুৱা লাগিছে খাই কেনেকুৱা লাগিছে হা অপি বা আৰু এয়া হৈছে দেখিছে আই টি বিভাগৰ পুৰা ব্যস্ত আৰু এইকেইটা হৈছে পুৰা খাচ মানুহ নয়ন গৌতম আৰু আমাৰ এয়া হৈছে শইকীয়া দেৱজিত চাহ খাইছা অ'কে জান্দা পুৰা গৰৈ মাছৰ পিটিকা বনোৱাত ব্যস্ত হৈ পৰিছে কেলে ভাত খাবনে এতিয়া ভাত খুৱাই নে চাগে কষ্ট পুৰা হৈছে ন কষ্ট বা বৰ্ডিটা পুৰা লৈ পাইছে আৰু দেখিছে আমাৰ কলেজ কেণ্টিন আৰু কলেজ কেণ্টিনতে পাৰ্টিটো দি দিছোঁ সৰুকৈ তো দেখিছে কলেজ কেণ্টিন পুৰা ভিৰ হৈ আছে লাষ্ট ছেমিষ্টাৰ আৰু বেয়াও লাগিছে আৰু সেইবাবে কলেজতে পাৰ্টিটো পুৰা দি দিছোঁ আৰু দেখিছে মোৰ লগৰখিনি পুৰা খোৱাত ব্যস্ত হৈ আছে আৰু মোৰ কাষত আছে মোৰ এই সনাতন আৰু বাস্তৱ হাই সনাতন আৰু এয়া হৈছে হাই তো কেণ্টিনৰ পাৰ্টি ইমানেই আৰু পাৰ্টি বহুত আছে লগৰখিনিও পাৰ্টি দিব লাগিব কেৱল লগৰখিনিয়ে নহয় বহুতে পাৰ্টি পিছে সেইকাৰণে সকলোকে পাৰ্টি দিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ চেষ্টা কৰিছোঁ তো আৰু ভিডিঅ' যদি চাই ভাল পাইছে দেন লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি ল'ব তো আমাৰ চবৰে পুৰা খাই হৈ গ'ল আৰু ঐ কেনেকুৱা লাগিলে থেংক ইউ তো এ ছাৰ ছাৰ আজি মোৰ বাৰ্থডে থেংক ইউ ছাৰ তো আমি আমাৰ কলেজ কেণ্টিনৰ ফ্ৰণ্টত দেখিছে পুৰা জুম পাতি আছোঁ ফটো মাৰিবলৈ থেংক ইউ তো এজন আছে লক্ষ্য অঁ কোৱা বা ইহঁতে পুৰা দম দিছে দিছে মোৰ বাৰ্থডে সিহঁতে দম দিছে ইমান সাহস বা পুৰা ফটো মাৰি পুৰা ব্যস্ত দেখিছে তো কলেজ কেণ্টিনৰ পাৰ্টি মানে শেষ হোৱাই নাই তো আপুনি আমাৰ ভাস্কৰ আছে ভাস্কৰ কি খালি ভুজিয়া পেকেট খালে পাঁচটকীয়াই হওক যা যি হওক তো দেখিছে লাষ্ট ছেমিষ্টাৰ আৰু কলেজৰ খুৰাক কিবা এটা নক'বনে আজি বাৰ্থডে শুভেচ্ছা দিছে থেংক ইউ তো কলেজ কেণ্টিনত অৰ্থা লগ পালোঁ অনিন্দিতা হাজৰিকা তো দেখিছে পুৰা চাহপাত ব্যস্ত হৈ আছে চাহ আৰু কি খাইছা ভুজিয়া মোৰ ভিডিঅ' নাচাবলৈ কৈছে থেংক ইউ দেখিছে পাঁচটকীয়া লাল চাহ কাপ খাইছে আৰু গাখীৰ চাহ খুৱাইছে লাল চাহ নহয় গাখীৰ চাহ খুৱাইছোঁ তাৰপিছত কৈছে আকৌ ছাবস্ক্ৰাইব নকৰিব এই ভিডিঅ'টো বনোৱাৰ মূলতে হৈছে কেৱল মোৰ মেমৰিৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ যিহেতুকে মই কলেজৰ এবাৰ লাষ্ট ছেমিষ্টাৰত আছোঁ আৰু কলেজ লাইফত কেনেদৰে মোৰ লগৰখিনিৰ লগত
বার্থডে সেলিব্রেশন করলো সেই সকলবোর এই ভিডিওটির থ্রুয়েদিয়ে সাঁচি রাখবর কারণে আজির এই ব্লগটো বনাইছো। আই হোপ সকলে মোৰ এই ভিডিওটো চাই ভাল পাব আর আজি যেটা মোৰ বার্থডে সেইবাবে এই ভিডিওটো চাব আর কমেন্ট করব হ্যাপি বার্থডে বলে। পুনর্বার সকলকে মোৰ আজির এই বিশেষ ভিডিওটির মাজলৈ স্বাগত জানাইছো। তো মই এতিয়া চারিলে আছো, চারিলে এই কারণে আছো কিন্তু মিঠাই কিনবলে আছো। এতিয়া মই ফার্স্ট মিঠাই যে হোটেল যাম তারপর তাত গিয়ে মিঠাই কিনিম আর বলক আমি মিঠাই দোকান লগ পাম। তো মই কমলাবাৰী চারিআলি পালো, এইখন হচ্ছে কমলাবাৰী চারিআলি আর মনিশালে না যাও, আজি এখন বিশেষ দোকানের মিঠাই লম আর সেইখন হচ্ছে কমলাবাৰী চারিআলির ডিম্পি সুইটস আর মানে ডিম্পি সুইটস গিয়ে আসো। ডিম্পি সুইটসর পাই বার্থডে মিঠাই কিনিম যে ডিম্পি সুইটস আর মানে ডিম্পি সুইটস আহি পাই গলি আর এই ভাইটিটে পুরা মিঠাই দি আছে আর এখন দেখিছে ডিম্পি সুইটস কমলাবাৰী চারিআলির হেমচন্দর ঠিক ওসরতে এই ডিম্পি সুইটসখন আছে। পুরা মিঠাই লওয়া হয়ে গেল আর এটা মই ঘরলে যাম আর ঘর গিয়ে মিঠাই থাম আর রাতিলে ধামাকা পার্টি আছে আর পার্টি ভিডিওটা বলো চাব। তো আজিলে ইমানে, তো বলক। তো মই আর গৌতম চারিআলি গৈছিলোঁ আর চারিআলি গৈ থাকোঁতে দা সাই কমিউনিটি নামের দোকানখনলৈ আহিছিলোঁ। এই দোকানখন মই ইয়ার আগতে ভিডিওত কৈছিলোঁ, এই দোকানখন মোৰ এজন বন্ধুৰ তপনৰ। তো ইয়াত বোলো একাপ চাহ খাই যাওঁ আর সেই বুলি দা সাই কমিউনিটি মাজুলীলৈ আহিলোঁ আর মোৰ কাষত তো দেখিছে গৌতম। গৌতম হ্যালো, হাই, বার্থডে বয়। তো বার্থডে বয় ঠিক আছে। তো আজি গৌতমৰ পার্টি দিবলৈ আহিলোঁ দা সাই কমিউনিটি মাজুলীত আর ইয়ার ঠিক কাষতে আছে এখন ফাস্টফুডৰ দোকান। আপোনালোকে কমলাবাৰী চারিআলি আহিলে নতুনকৈ বনাই থকা পি এন বিৰ যিটো বেংক, সেই বেংকটোৰ ঠিক কাষতে দা সাই কমিউনিটি মাজুলী নামৰ টি শ্বপখন পাব, ইয়ালৈ আহিব। আর কাষতে আপোনাৰ ফাস্টফুডো আছে ধুনীয়া ধুনীয়া, তো ইয়ালৈ আহিব পাৰিব। আৰু তপন, হাই তপন, হাই। তো আজি জন্মদিনৰ বার্থডে হয়, সকলোৱে ৰাখি পাঠ কৰক যাতে এনেদৰে আগুৱাই যাব পাৰে। তো থ্যাংক ইউ, আৰু তুমি আগুৱাই যোৱা। তো মই ইয়াৰ আগত এদিন দেখাইছিলোঁ ইয়াৰ চাহৰ দোকানখন, তো আকৌবাৰ আপোনালোকক দেখাই দিছোঁ ইয়াৰ চাহৰ দোকানখন স্পেচিয়েল এই কাৰণে। আপোনালোকে এম বি এছ চাহেবৰ নাম শুনিছে নিশ্চয়, তো দেখিছে তাতো ইয়াত ধুনীয়া এটা চাহ বনায়। তো ইয়াতো মানে বহুতখিনি চাহ মানে মচলা চাহ কিবা কিবি সেই চাহ ইয়াত পোৱা যায়। তো কবলে কি কি চাহ পোৱায়? ইয়াতে আপোনালোকৰ কাটিং চাই, মচলা চাই, কাৰক চাই, আদৰক চাই, ইলাচি চাই, আপোনালোকৰ তাত লাল চাহ, আদাৰ লাল চাহ, লেমন টি, তো এনেকুৱা সেই চাহ ইয়াত পাব। তো আহি যাওক, তো দা চাই কলেজ অফ মাজুলী যিখন আছে মানে চাহৰ দোকান এইখনলৈ আহক। আৰু দেখিছে ডেকৰেশ্যনটো যে আল্টিমেট, আৰু দেখিছে ইয়াৰ কাষতে এইবোৰ দেখিছে কিমান ধুনীয়া ডেকৰেশ্যন। তো এতিয়া দেখা যাওক চাহকাপ, তো চাহকাপ লাগে আমাক। তো আকৌবা কৈ দিছোঁ কমলাবাৰীলৈ আহিলে নতুনকৈ বনাই থকা পি এন বিটোৰ ঠিক পোনে পোনে আপোনালোকে দেখিব দা চাই কমিউনিটি মাজুলী, আৰু ঠিক তাৰ কাষতে আছে ফাষ্টফুডৰ দোকান। ভোক লাগিলে ইয়ালৈ আহিব আৰু চাহকাপ খাবলৈ মন গ'লে ইয়ালৈ আহিব। স্পেচিয়েল চাহ, তো দেখিছে এই কাপটো নেচাৰেল। তো ইয়াৰ চাহকাপৰ সোৱাদ লৈ চাওক, তাৰপিছত ক'ব। তো থেংক ইউ। এজনা হৈছে গৌতম, গৌতম আৰু মই চাহ খাবলৈ আহিলোঁ। তো চাহ খাওঁ তেতিয়াহ'লে। আৰু এজনে মোক বাৰ্থডে বয় দেখোন এটা এটা গিফ্ট নিদিলে, বুঝছে ইমান চিপজ মানে ভৱানজনৰ বিশেষকৈ বেষ্ট ফ্ৰেণ্ডবিলাক নহয়, যাৰ বেষ্ট ফ্ৰেণ্ড চিপজ হয় নহয় তাৰ বেষ্ট ফ্ৰেণ্ডে ল'ব লাগে। তো ই মস্ত চিপজ খাম। আর আগতে মাংস লৈ ৰুবত যাম আৰু ৰাতি ৰাতি ধামাকাটো হ'ব। তো চাই থাকক। তো কমলাবাৰী চাৰিআলিত আহি এটা স্পেচিয়েল গিফ্ট পালোঁ আৰু গিফ্টটো দিছে আমাৰ ডিঅ' ছাৰে, সেইজন আছে আমাৰ ডিঅ' ছাৰ। থেংক ইউ ডিঅ' ছাৰ। তো ডিঅ' ছাৰে এটা স্পেচিয়েল গিফ্ট দিছে, গিফ্টটো কি এতিয়া নকওঁ বাৰু। থেংক ইউ। তো এইটো হৈছে গিফ্ট ফ্ৰম ডিঅ' ছাৰ, থেংক ইউ ডিঅ' ছাৰ। মনিষাত আহি এতিয়া পুৰা আইচক্ৰীম খাম, তো দেখিছে পুৰা আইচক্ৰীম কোনটো খাওঁ কোনটো খাওঁ লাগি গৈছে, খাব নেকি। তো মনিষা আহিছিলোঁ আৰু মনিষাত সৰুকৈ এটা কেক ল'লে গৌতমে আৰু আইচক্ৰীম খালোঁ। তো এতিয়া আমি যাব লাগিব। মনিষা কি ল'লা? বাৰ্থডে বয় মিঠাই লৈছিল,
So, Puberna is still or Puberna that he got him with a gift dealer. Give me the Hydia. So, give Kili a blood. The Hyaso. For birthday boy. Today is a special cup. This is a sack out a golden monopoly. Happy birthday. So, they say a horror at a cup. This is a cup of Julia. So, Puberna Pak, give Palo, go tomorrow. Hattie. Thank you. So, Komalabai Sarit, Bozar Sudar Kori Hoigol, Aro Kahote Gotom, Amidula Pura, Kuskahia Suaro, Bozar Homarman and Hamakaro, a remote Gohekum Kiki Kurim. So, Rati Papa Prab, Enzo Koreso, Aro Azir, Rati Jito Party, Party to Amar, Gotomor, Motehansaro, Gotomor, go take a room metase, to the Hise, Pepalba Sinekoreso, Gunopura, Game Club Biosto, Aroya Samar Bubul. Hi, Aro Paspina Bohesa did a Rituras visit. Hi, Tutu. I'm a name, Dipankor. I mean, Tutu Limatum. So, birthday is no carnage. Happy birthday, Sachinda. Fun is a good song. Happy birthday. Nize Kopala, birthday is loyal. So, take a say, go to Burak, Kanamoto, Josto has a birthday bully, go to Motor Mot, Kanadi Silo, Aro Kokolo, Josto has an Indonesian logot, Aro Amar Pankrot, go to Burak, Kanamoto, Josto, Gotham. I am going to go to the house. So, this is a pura pura soft money, a pura beaut bolia. Gane gan, gane gan, epine pura. Pura, good morning, pura gan, my damaka, who has a little my damaka. I'm going to go to the house. মানে কেক কাটিম আৰু বাকি কোন সাইডে হ'ব Viva!